নমস্কাৰ মই নাজিৰ আহমেদ শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে এটা খুব সুন্দৰ প্ৰশ্ন কৰিছে মই কিয় পদত্যাগ কৰিম কাৰণ কি এই প্ৰশ্ন কৰি যেন হাঁহিৰ খোৰাক দিছে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কাৰণ যিটো প্ৰশ্নৰ উত্তৰ ইতিমধ্যে জলজল পটপটকৈ ওলাই গ'ল সেই প্ৰশ্নটো পুনৰবাৰ কৰিছে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে যে মই কিয় পদত্যাগ কৰিব লাগে ইয়াৰ কাৰণ কি ৰাজ্যজুৰি পৰীক্ষাৰ্থীৰ প্ৰতিবাদ অভিভাৱকৰ হাহাকাৰ তাৰ মাজতে শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ এই বিশেষ প্ৰশ্নটো কিন্তু এই প্ৰশ্নৰ উত্তৰ ইতিমধ্যে অসমৰ ৰাইজে দিছে মেট্ৰিক পৰীক্ষাৰ্থীয়ে দিছে কি কাৰণত শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে পদত্যাগ কৰিব লাগে মেট্ৰিক পৰীক্ষা আৰম্ভ হোৱা আজি 15 দিন হ'ল আৰু আজিৰ দিনটোত আমি 15টা কাৰণ ৰাইজৰ পৰা লৈছোঁ কি কাৰণে ৰনুজ পেগুৱে শিক্ষামন্ত্ৰীৰ পদ ত্যাগ কৰিব লাগে আমি ভিডিঅ' ৱালত আপোনালোকক এটা এটাকৈ সেই কাৰণকেইটা দেখুৱাম পদত্যাগৰ কাৰণ ৰাইজে দিছে প্ৰথম কাৰণ ব্যৰ্থতা শিক্ষামন্ত্ৰী ৰনুজ পেগু এইবাৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু এই ব্যৰ্থতা স্বীকাৰ কৰি শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে পদত্যাগ কৰিব লাগে বুলি ছ'চিয়েল মিডিয়াত চৰ্চা চলিছে দ্বিতীয় কাৰণটো আমি ক'ম কিয় ৰনুজ পেগুৱে পদত্যাগ কৰিব লাগে মিছা প্ৰতিশ্ৰুতি শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে যেতিয়া সংবাদমেল সম্বোধন কৰিছিল যেতিয়া সংবাদ মাধ্যমৰ মুখামুখি হৈছিল তেতিয়া তেওঁ কৈছিল যে এইবাৰৰ মেট্ৰিক পৰীক্ষা সুকলমে অনুষ্ঠিত হ'ব নিয়াৰিকৈ অনুষ্ঠিত হ'ব যাতে পৰীক্ষাৰ্থীৰ কোনো সমস্যা নহয় কাৰণ মেট্ৰিক পৰীক্ষাটো গুৰুত্বপূৰ্ণ পৰীক্ষা ইয়াৰ পাছতে আৰম্ভ হয় শৈক্ষিক উচ্চ শৈক্ষিক যাত্ৰা আৰু সেই যাত্ৰা সুকলমে যাতে আগবাঢ়ি যাব পাৰে শিক্ষাৰ্থী তাৰ বাবে নিয়াৰিকৈ মেট্ৰিক অনুষ্ঠিত কৰাৰ প্ৰতিশ্ৰুতি দিছিল ৰনুজ পেগুৱে সেই প্ৰতিশ্ৰুতি এতিয়া মিছা প্ৰমাণিত হৈছে আমি তৃতীয় কাৰণটো ক'ম আপোনালোকক দায় সৰা মন্তব্য পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হ'ল দুটাকৈ পৰীক্ষা বাতিল হ'ল তাৰ পাছত চালে বেৰে কোবোৱা মন্তব্য দিছে শিক্ষামন্ত্ৰীয়ে তেওঁ কেতিয়াবা কৈছে যে প্ৰতিবাদ ক'ত হৈছে মইতো দেখাই নাই কি কাৰণে প্ৰতিবাদ কৰিছে শিক্ষাৰ্থীয়ে মইতো গমেই পোৱা নাই সেই ধৰণৰ দায় সৰা মন্তব্য দিছে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে এজন দায়িত্বশীল ব্যক্তিয়ে যিবোৰ কথা ক'ব নালাগে আমি আপোনাক ইয়াৰ পিছৰ কাৰণটো কৈ আছোঁ সেৱাক ৰক্ষণাবেক্ষণ সেৱাৰ বিৰুদ্ধে ইচ্ছা কৰিলে শিক্ষা বিভাগে বা চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে কাৰণ সেৱাই পৰীক্ষা পাতিয়ে এক প্ৰকাৰ বিবুধিত পেলাইছে সমস্যাত পেলাইছে লাখ লাখ পৰীক্ষাৰ্থীক সেৱাক ৰক্ষণাবেক্ষণ দিয়াহে দেখা গৈছে কিন্তু শিক্ষামন্ত্ৰীক সেৱাৰ বিৰুদ্ধে কোনো কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা নাই ইয়াৰ পাছৰ কাৰণটো আমি আপোনালোকক কৈছোঁ 5 নম্বৰ কাৰণ পৰীক্ষাৰ্থীক আওকাণ ৰাজ্যজুৰি হাজাৰ হাজাৰ পৰীক্ষাৰ্থীয়ে প্ৰতিবাদ কৰিছে গুৱাহাটীত প্ৰতিবাদ উজনিত প্ৰতিবাদ নামনিত প্ৰতিবাদ জবাবদিহি কৰিছে চৰকাৰক জবাবদিহি কৰিছে শিক্ষামন্ত্ৰীক কিন্তু শিক্ষামন্ত্ৰী ৰনুজ পেগু বাহিৰলৈ ওলাই অহা নাই তেওঁ শিক্ষাৰ্থীৰ লগত মুখামুখি হোৱা নাই তেওঁ শিক্ষাৰ্থীক এক প্ৰকাৰ আওকাণ কৰিছে যেন একো হোৱাই নাই যেন তেওঁ একো গমেই পোৱা নাই ইয়াৰ পিছৰ কাৰণটো আমি কৈ আছোঁ ছ'চিয়েল মিডিয়াত কি চৰ্চা চলিছে ৰাইজে কি কৈছে পৰীক্ষাৰ্থী অভিভাৱকৰ দাবী শিক্ষাৰ্থীসকল আৰু অভিভাৱকে নিজেই দাবী কৰিছে যে যদি শিক্ষা বিভাগটো নিয়াৰিকৈ চলাব নোৱাৰে তেন্তে ৰনুজ পেগুৱে পদত্যাগ কৰক এই দাবী তুলিছে অভিভাৱকেও যিহেতু পৰীক্ষাৰ্থীয়ে দাবী তুলিছে অভিভাৱকে দাবী তুলিছে গতিকে নৈতিক দায়িত্ব স্বীকাৰ কৰি শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে পদত্যাগ কৰিব লাগে এইবুলি চৰ্চা হৈছে ছ'চিয়েল মিডিয়াত সাধাৰণ ৰাইজৰ মাজত ইয়াৰ পিছৰ কাৰণটো আমি দিছোঁ অনিশ্চয়তা দুটাকৈ পৰীক্ষা বাতিল হ'ল এতিয়া পিছৰ যিকেইটা পৰীক্ষা আছে সেই পৰীক্ষাকেইটা সুকলমে অনুষ্ঠিত হ'বনে আকৌ প্ৰশ্নকাকত ফাদিল হ'ব নেকি আকৌ পৰীক্ষা বাতিল হ'ব নেকি এই ভয় সোমাইছে পৰীক্ষাৰ্থীৰ মনত এই অনিশ্চয়তাই দেখা দিছে গতিকে শিক্ষামন্ত্ৰী ৰনুজ পেগুৱে কি সিদ্ধান্ত ল'ব লাগে সেয়া এবাৰ বিবেচনা কৰক ইয়াৰ পিছৰ কাৰণটো আমি কৈছোঁ চৰকাৰৰ ক্ষতি হিমন্ত বিশ্ব শৰ্মা চৰকাৰ যেতিয়া শাসনলৈ আহিছিল তেতিয়া নতুন সপোন দেখিছিল অসমৰ জনতাই কোৱা হয় যে অসমৰ যি পৰিস্থিতি সেই পৰিস্থিতি উন্নত হ'ব অসমক দেশৰ 5খন উন্নত ৰাজ্যৰ ভিতৰলৈ লৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তাৰে সেনানি জানো ৰনুজ পেগু নহয় কিন্তু ৰনুজ পেগুৱে যেন এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ক্ষতিহে কৰিছে যি ক্ষতি কেতিয়াও অসম চৰকাৰে পূৰণ কৰিব নোৱাৰিব ইয়াৰ পিছৰ কাৰণটো কৈছোঁ আমি আপোনালোকক অসম লজ্জানত ভাৰতবাসীৰ ওচৰত আজি আপুনি নেশ্যনেল মিডিয়া চাওক আজি আপুনি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ বাতৰি কাকত চাওক তাত আপুনি হেডলাইন দেখিব যে অসমৰ পৰীক্ষা মেট্ৰিক পৰীক্ষা বাতিল হৈছে প্ৰশ্নকাকত ফাদিল হৈছে এইকেইদিন নেশ্যনেল মিডিয়াত এই বিষয়টো চৰ্চা লাভ কৰিছে সমগ্ৰ দেশবাসীয়ে গম পাইছে যে অসমত এনেকুৱা এজন শিক্ষামন্ত্ৰী আছে যিজন শিক্ষামন্ত্ৰীৰ আমোলত পিছদিনা পৰীক্ষা হ'বলগীয়া থাকে আৰু আগনিশা প্ৰশ্নকাকত ফাদিল হৈ যায় পৰীক্ষা বাতিল হৈ যায় সকলোৱে গম পাইছে সমগ্ৰ ভাৰতবাসীয়ে গম পাইছে এয়া অসমৰ বাবে লজ্জাৰ বিষয় ইয়াৰ পিছৰ কাৰণটো কৈছোঁ 10 নম্বৰ কাৰণ মেট্ৰিক পৰীক্ষাৰ গৰিমা ম্লান মেট্ৰিক পৰীক্ষাক লৈ বহুত সপোন থাকে পৰীক্ষাৰ্থীৰ সপোন থাকে পিতৃ মাতৃৰ সপোন থাকে মেট্ৰিক পৰীক্ষাৰ লগত আবেগ জড়িত হৈ থাকে ফলাফল যেতিয়া ভাল হয় ঘৰত আৰম্ভ হোৱা সেই পৰিৱেশ যি আনন্দ উল্লাস সেয়া মেট্ৰিক পৰীক্ষাৰ্থী আৰু তেওঁলোকৰ পিতৃ মাতৃৰ বাদে আন কোনেও বুজিব নোৱাৰে সেই কথা হয়তো শিক্ষামন্ত্ৰী ৰনুজ পেগুৱেও বুজি নাপায় কিন্তু এই দিনত এই সময়ছোৱাত শিক্ষামন্ত্ৰী ৰনুজ পেগুৰ বাবে মেট্ৰিক পৰীক্ষাৰ যিটো গৰিমা মেট্ৰিক পৰীক্ষাক লৈ যি উৎসুকতা সেই উৎসুকতাত প্ৰভাৱ পৰিছে মেট্ৰিকৰ গৰিমা ম্লান পৰিছে ইয়াৰ পিছৰ কাৰণটো আমি আপোনালোকক কৈছোঁ মুখ্যমন্ত্ৰীৰ বাবেও দুৰ্ভাগ্য
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় তেও প্রতি মুহূর্তত তেও ব্যস্ত হৈ থাকে অসমৰ জনতাক লৈ অসমৰ ৰাইজক লৈ পৰীক্ষাৰ্থীক লৈ তেও ইপিনৰ পৰা সিপিনলৈ দৌৰাদৌৰি কৰি থাকে তেও সীমাহীন ব্যস্ততা সেই মুখ্যমন্ত্রী জনক যেন হল ঠেকত পেলাইছে শিক্ষামন্ত্রী ৰণুজ পেগুৱে এয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বাবেও চরম দুর্ভাগ্যর কথা যেটু বিভাগের বহুত দিন দায়িত্ব লৈ আছিল সেই বিভাগটো এজন ব্যক্তিক দায়িত্ব দিছে সেই ব্যক্তিজনে দায়িত্ব নিয়াৰিকৈ পালন কৰিব পৰা নাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক হল ঠেকতে পেলাইছে ইয়ার বাবে মুখ্যমন্ত্রীরও দুর্ভাগ্য বিভাগের কলঙ্ক শিক্ষা বিভাগৰ এয়া যেন মচিব নোৱাৰা কলংক যি ইতিহাসত ৰৈ যাব আৰু যেতিয়াই মেট্ৰিক পৰীক্ষাৰ কথা ওলাব তেতিয়াই হয়তো আলোচনা হ'ব যে ৰণুজ পেগু নামৰ এজন ব্যক্তিয়ে শিক্ষা বিভাগৰ দায়িত্ব লৈছিল আৰু তেতিয়াই ইটোৰ পাছত সিটো পৰীক্ষা বাতিল হৈছিল ইখনৰ পাছত সিখন প্ৰশ্নকাকত ফাদিল হৈছিল ইয়াৰ পাছৰ কাৰণটো আমি কৈছোঁ 17 বছৰৰ মূৰত আৰু অধিক কলংকৰ দাগ 2006ত এনে ধৰণৰ ঘটনা ঘটিছিল সেইটো শিক্ষামন্ত্রী ৰণুজ পেগুৱে নিজে কৈছে 2006ত পৰীক্ষাৰ আগনিশা প্ৰশ্নকাকত ফাদিল হৈছিল পৰীক্ষাৰ আগত প্ৰশ্নকাকত ফাদিল হৈছিল তাৰ 17 বছৰৰ পাছত এই ঘটনা ঘটিছে যে পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগমুহূৰ্তত আগতেই প্ৰশ্নকাকত ফাদিল হৈ গৈছে তাৰ পাছত পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে 2006ৰ পাছত কিন্তু প্ৰশ্নকাকত ফাদিল হোৱাৰ ঘটনা ঘটা নাই বেলেগ কিবা কিবি ঘটিছে কিন্তু প্ৰশ্নকাকত ফাদিল হোৱা নাই 17 বছৰৰ পাছত শিক্ষামন্ত্রী ৰণুজ পেগুৰ কৃপাত ৰণুজ পেগুৰ আমোলত এই ঘটনা ঘটিছে 17 বছৰৰ পাছত প্ৰশ্নকাকত ফাদিল হৈছে পৰীক্ষা বাতিল হৈছে তাকো দুটাকৈ ইয়াৰ পিছৰ কাৰণটো আমি কৈছোঁ ৰাজপথত পৰীক্ষাৰ্থী আপোনালোকে দেখিছে অসমজুৰি এইকেইদিন কেৱল প্ৰতিবাদ আৰু প্ৰতিবাদ পৰীক্ষাৰ্থী ৰাজপথত বহিছে অসম আন্দোলনত এই পরিবেশ দেখা পোৱা গৈছিল তাৰ পাছত কা আন্দোলন যে হৈছিল কা আন্দোলনত এই পরিবেশ দেখা পোৱা গৈছিল আৰু তাৰ পাছত এতিয়া ৰণুজ পেগুৰ আমোলত এই ঘটনা ঘটিছে হাজাৰ হাজাৰ পৰীক্ষাৰ্থী ইউনিফৰ্ম পিন্ধি ৰাজপথলৈ ওলাই আহিছে তেওঁলোকে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে জংগী আন্দোলন কৰিছে কেৱল ৰণুজ পেগুৰ শিক্ষা বিভাগৰ বাবে ইয়াৰ পিছৰ কাৰণটো আমি আপোনালোকক কৈছোঁ ভৱিষ্যত প্ৰজন্মৰ বাবে আজি যিসকল ল'ৰা ছোৱালীয়ে প্ৰতিবাদ কৰি আছে এইসকল ল'ৰা ছোৱালী কাইলৈ দেশৰ ভৱিষ্যত এওঁলোকে আগলৈ গৈ একো একোজন ডাঙৰ মানুহ হ'ব এওঁলোকে অসমক নেতৃত্ব দিব এওঁলোকে ভাৰতক নেতৃত্ব দিব আৰু এওঁলোকক লৈ আগবাঢ়িব সমগ্ৰ ৰাজ্য আৰু এওঁলোকক লৈ হয়তো সাৰ্থক হ'ব মুখ্যমন্ত্ৰীৰ সেই সপোন যি সপোনত মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমক ভাৰতৰ 5খন উন্নত ৰাজ্যলৈ লৈ যাব পাৰিব কিন্তু হয়তো শিক্ষামন্ত্রী ৰণুজ পেগুৰ দৰে ব্যক্তি দায়িত্বত থাকিলে সেই সপোন কেতিয়াও সার্থক নহব গতিকে ভবিষ্যত প্রজন্মৰ কথা চিন্তা কৰি শিক্ষামন্ত্রী ৰণুজ পেগুৱে পদত্যাগ কৰিব লাগে এই কথা চর্চা চলিছে সোশ্যাল মিডিয়াত এই কথা চর্চা চলিছে অভিভাৱক আৰু পৰীক্ষাৰ্থীৰ মাজত ধন্যবাদ।